নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোলৈকে সংগীতা শইকীয়াৰ শ্ৰোতাৰ নতুন ব্লগলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলোৰে ভাল। আজি মই এফালে যাবলৈ ওলাইছোঁ, এখন কিতাপ উন্মোচন কৰিব সেই প্ৰগ্ৰামটোলৈ মাতিছিলে, তালৈকে বুলি যাবলৈ ওলাইছোঁ। কি কিতাপ, কোনে উন্মোচন কৰে আপোনালোকক দেখুৱাই যাম বাৰু। আপোনালোকে ব্লগটো শেষলৈকে চাই যাব, চাই পেলাই নিশ্চয় ভাল পাব। চাৰিগৰাকী প্ৰয়াত ব্যক্তি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব বন্দীপ্ৰদেৱৰে। মই ডক্টৰ বিপুল কুমাৰ ঠাকুৰদেৱৰ সন্মুখে তেখেতৰ পৰিয়ালৰ সদস্যসকলক বন্দী প্ৰজননত অংশগ্ৰহণ কৰিবলৈ জনালোঁ। তেখেতসকলৰ নাম স্মৰণ কৰি আমি আমাৰ কাৰ্যসূচী আগবঢ়াই শিক্ষাবিদ আৰু আজিৰ যিগৰাকী গ্ৰন্থকাৰ ঠাকুৰদেৱৰ কোনোবা শিক্ষক, আমি তেখেতক আমাৰ জনাইছোঁ। শিক্ষাবিদ সাংবাদিক আটাইগৰাকী সদস্য ডাঙৰীয়াই সমাপন জনাব, আমাৰ আনগৰাকী অতিথি উপেন্দ্ৰ ডাঙৰীয়া ডাঙৰীয়াক সমাপন জ্ঞাপন কৰিবলৈ। সহযোগ বাদ্যৰ সহযোগ কৰিব নয়নমণি শিল্পীগৰাকী। ইতিমধ্যে যিহেতু ইণ্টাৰনেট জগতত বৰ্তমান নৱপ্ৰজন্ম কিতাপ পঢ়াৰ যিটো ধাউতি প্ৰায় নাইকিয়া লিখা হৈ গৈছে, সেই সময়ত আপুনি এখন কিতাপ উন্মোচন কৰিছে, এই সম্পৰ্কত আপুনি You may die or lost, but book, your friend may die or lost, but books are always waiting for you. Tumi edin nishek hoi jabo para, tomar bondhu bandhob nishek hoi jabo para, kintu khomoyor kitab tomar karone sodai roi ase. Ei kothakhar juktijuktota noy ami kiba nothipotro sabologiya holeo jodio আজিকালি নতুন নতুন সুবিধা উলিয়াইছে, আমাৰ পুৰণি কিছুমান কথা চাবলৈ যেনেকৈ আমাৰ অভিধানখন দৰকাৰ হয়,
পুরোনো কিছুমান কথা চাবলে পুরনি কথা মনত পেলাবলে আমাকে পুরোনো কিতাপে খুব সহায় করে। পরবর্তী সময়ত আৰু আপুনি কিতাপ লিখা মনস্তত্ব হৈছে নেকি? নিশ্চয় মই ইতিমধ্যে আকৌ কৈছোঁ যে নহয়, কিতাপ চিৰকালে কিতাপৰ কেতিয়াও মৰণ হ'ব নোৱাৰে। কি ক'ৰবাত নহয় কেনেবাকৈ যদি কিতাপ নাথাকে তেতিয়াহ'লে মানুহৰ জীৱনটো শূন্য বুলি পেলাই ধৰি ল'ব লাগে। আপোনাৰ সম্পূৰ্ণ নামটো? বিপুল কুমাৰ ঠাকুৰ। এটা কথা কৈছে, মুয়ে বিভিন্ন ৰকমৰ বস্তু আমাৰ পৰা মই অৱশ্যে নামে যথেষ্ট আছিলো পুলিচৰ পৰা অৱসৰ লৈ এই সমাজখন পাইছে, খুব ভাল লাগিছে। উপস্থিত হৈছিলো আজি বেছি বিশেষ ভাল লাগিছে যে ঠাকুৰ ডাঙৰ তেখেতৰ এখন গ্ৰন্থ হোৱাত মই উপস্থিত হ'বলৈ পাইছিলোঁ। তেখেতে মোক প্ৰায় এই বিষয় লৈ লিখা মেলা কৰিবলৈ মোক উৎসাহিত কৰে, কিন্তু মই মোৰ অৱদান নোৱাৰিলে তেখেতক অনুভৱ কৰিব। তেখেতে ভাবিছোঁ যে নিশ্চয় তেওঁ পাৰিলে কৰিব। পিতৃ মাতৃ সকলক বন্ধু বদলভাৱে আধ্যাত্মিক দিশত তেখেতৰ এটা অভিজ্ঞতা যে অতি উন্নত লগা ওলাইছে কবি চুলি থকা অৱস্থাত মোৰ ল'ৰাটোক মই চুলি দেখি আছিলোঁ, কাৰণ মই চেলুনত নিব ভয় খাই বা তেওঁ যাবলৈ ভয় মই চুলি দেখি থাকোঁতে তেওঁ ৰাতিপুৱা ঘূৰিবলৈ গৈ মোৰ ওচৰলৈ সোমালে। মই ভাবিছিলোঁ যে অসমীয়া সমাজৰ মানসিকতাটো মানে হেৰাব পৰা মই কিমান ঠাইত দেখিছিলোঁ দূৰ পইচা পাবলৈ কাম কৰিছোঁ, ঠিক তেনেকুৱা বক্তব্য দিয়ে বুলি মই ভাবিছিলোঁ। কিন্তু তেখেতে গৈ পেলাই মোক যিটো উৎসাহ আছিলে মাজুলীৰ জীৱনত, আজি তিনি বছৰ দিন মই প্ৰায় তিনি বছৰ মই ল'ৰা মোৰ চুলি কাটি আছোঁ, গতিকে এই মানুহজনক মই মহৰি বা তেওঁ যেতিয়াকৈ থকাটো মোৰ ভুল বা সামাজিকভাৱে মই এইটো কথা কৰিব তেওঁ মানুহজনে কিমান উচ্চ অতি উচ্চ তেখেতক মই পুনৰ ধন্যবাদ জনাইছোঁ। আৰু তেওঁক আমি যাবলৈ দিলোঁ আমাৰ সমাজতে তেওঁ যাতে যদি আয়োগ লাগে আমিও দিম তেওঁ আয়োগ তেওঁ দীঘল দিলোঁ আৰু কিতাপ দিব মোৰ এইটো আহ্বান। তেওঁ কিতাপখন মোৰ গল্প অতি অসুস্থ তাৰ ওপৰত তেওঁ এই মিটিংখনে তেওঁ যে গল্পখন অনুষ্ঠান কৰিলে তাৰ কাৰণে কোনো কৰিব লাগে, কিন্তু তেখেতৰ লগতে মোক অক্সিজেন তেখেতৰ অক্সিজেন বুলি কওঁ তেওঁ পৰিবাৰ তেওঁ পৰিবাৰ অক্সিজেন বুলি কওঁ মই একো কোনো বা তেওঁ মানুহ মহিলা তেওঁক মই ধন্যবাদ দিলোঁ আৰু এখেতক যাতে অতি উচ্চাৰে ৰাখিব আজি ৰাখিছে আৰু ৰাখিব জনাই মত কৰিব সামৰণি ধন্যবাদ অনুষ্ঠানটি সামৰিছোঁ। কিতাপ উন্মোচনৰ সভাখনৰ পৰা আহি ঘৰ পালোহি। এতিয়া বৰ্তমান মই ঘৰত আছোঁ, ঘৰ পাইছোঁহি মাত্ৰ। আপোনালোকে মোৰ ব্লগটো যদি চাই ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু লগতে ছাবস্ক্ৰাইব এটা কৰি দিব। আজিলৈ আহোঁ।